গড গড অন দ্য বেলকনি আজি প্ৰমোটো যেটা ৰিলিজ হৈছে আৰু এখন ছবি বাহিৰত যথেষ্ট পুৰস্কৃত হৈছে আৰু এই ছবিখনে ৰিচেণ্টলি বেষ্ট কেলকাতা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলতো বেষ্ট ডাইৰেক্টৰ পাইছে এইটো অসমবাসীৰ কাৰণে খুব সঁচাই খুব ভাল খবৰ আৰু এতিয়া ছবিবিলাক চলিব ধৰিছে অনাগত দিনত আজি গৰুখনে যথেষ্ট ভাল ৰিজাল্ট কৰিছে মানুহ আহিছে তাৰপিছত কালি এখন ছবি ৰিলিজ হৈছে আমাৰ অপৰাজিতা ভূঞাৰ ছবি অৰুণজিতৰ যিটো মিডনাইট চং ছবিখন আৰু মই ভাবোঁ এতিয়া ছবি হৈছে আৰু বিশ্বজিতৰ লগত মই একেলগে কাম কৰিছিলোঁ বহনিমান ছবিখন আৰু বিশ্বজিতৰ পৰা বহুত ভাল ভাল ছবি আশা কৰিছোঁ আৰু নুৰুল চুলতান তেওঁ আচলতে যিমানেই আমি পৰিচালক নাথাকক প্ৰযোজক ওলাইলেহে মানুহখিনিয়ে ছবি কৰিব পাৰে আৰু বিশ্বজিতৰ পৰা বহুত ভাল ভাল ছবি আৰু নুৰুল চুলতানৰ পৰা আশা কৰিছোঁ আৰু অনাগত দিনত উঠি অহা প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকে যাতে আৰু ভাল ভাল কাম কৰক তাকে আশা কৰিছোঁ ট্ৰেইলাৰ ৰিলিজ কৰিছোঁ আচলতে মই এটা কথা ক'বলৈ পাহৰিলোঁ আমি কেলকাতা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত ইণ্ডিয়ান চিনেমা নাওত ছবিখন প্ৰদৰ্শিত হ'ব আপোনালোকে জানে যে কেৰালা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলটো এছিয়াৰ ভিতৰত ওৱান অফ দ্য বেষ্ট ফেষ্টিভেলছ হয় তো তেওঁলোকৰ কিছুমান ছিলেক্টিভ কাম থাকে আৰু সেইকাৰণে এজ পাৰ মানে তেওঁলোকৰ যিখিনি লাগে সেইটো কাৰণে তেওঁলোকক ট্ৰেইলাৰটো লগা হৈছিলে এনেই স্পেচিয়েলি আমি যেতিয়া এখন ছবি ৰিলিজ কৰোঁ ৰিলিজ কৰাৰ দুমাহৰ আগত ট্ৰেইলাৰটো ৰিলিজ কৰা হয় কিন্তু যিহেতু কেৰালা ইণ্টাৰনেশ্যনেল ফেষ্টিভেলে ট্ৰেইলাৰটো বিচাৰিছে আমি খুব সোনকালে ৰিলিজৰ প্লেন নকৰাৰ আগতে আমি মানে ট্ৰেইলাৰটো উলিয়াবলৈ বাধ্য হ'লোঁ যিহেতু তেওঁলোকে ফেষ্টিভেলত দেখাব পাৰিব আৰু মই আশা ৰাখিছোঁ আজি ট্ৰেইলাৰটো আপোনালোকে কেনেকুৱা পাইছে নাজানো ৰাইজে ভাল পাব বুলি ভাবিছোঁ আৰু ছবিখনো ৰাইজে ভাল পাব বুলি ভাবিছোঁ আৰু যিটো মই কথা এজ এ ফিল্ম মেকাৰ যিটো মানে কাহিনী বা যিটো মানে প্লট বা যিটো মানে চিনেমা মিডিয়ামৰ যোগেদি যিটো দেখাব বিচাৰিছোঁ সেইটো যাতে অডিয়েঞ্চৰ মাজলৈ গুচি যায় মানুহৰ মাজলৈ গুচি যায় মই তাকে আশা কৰিছোঁ প্ৰডিউচাৰ নুৰুল চুলতান আৰু ডাইৰেক্টৰ বিশ্বজিৎ বৰাৰ অনুৰোধ মৰ্মে মই সৰু চৰিত্ৰ এটাত অভিনয় কৰিছিলোঁ মানে ডাইৰেক্টৰে যি চৰিত্ৰ দিছে তাতেই অভিনয় কৰিছোঁ এইটোতো মন আছিল আপোনালোকৰ বহুত সুবিধা আছে স্বাধীনতা বেছি আমি কিছুমান ক'ব নোৱাৰোঁ কৰিব নোৱাৰোঁ আপোনালোকে পাৰে চিনেমাতে চালোঁ চৰকাৰক গালি পাৰিবলগীয়া হৈছে নেকি বাৰু সাংবাদিক হিচাপে